ৰোদটো বৰ চোকা হয় আপুনি নহ'লে ইয়ালৈ আহক মই তালৈ যাওঁ ইয়াত অন্ততঃ ৰোদটো মোৰ হাতে নপৰিব নালাগে দিয়ক ধন্যবাদ তালৈ গ'লে ৰোদটো কম পাম হয় ইফালে বতাহকণো যে যাব ৰোদো যাব বতাহো যাব এৰা আপোনাৰ যদি খিৰিকীৰ কাষত বহিবলৈ মন আছে তেনেহ'লে অৱশ্যে নাই নাই মই সেইকাৰণে কোৱা নাই খিৰিকীৰ কাষত বহাৰ চখ কেতিয়াবাই গ'ল আপুনি ক'লৈ যাব বৰনগৰলৈ হয় নেকি আপুনি ময়ো তালৈকে যাম আপোনাৰ ঘৰ বৰনগৰতে নেকি নহয় আমাৰ ঘৰ ছয়গাঁৱত বৰনগৰলৈ কিবা কামত যায়নে কামত মানে কামেই তাত ভ্ৰাম্যমান থিয়েটাৰৰ হেড অফিচ এটা আছে আৱাহন থিয়েটাৰ হয় আপোনাৰ ঘৰ বৰনগৰতে নেকি নহয় আমাৰ আচল ঘৰ শিৱসাগৰত শিৱসাগৰ টাউনৰ কাষতে ৰ'ব আপুনি এটা এটাকৈ সুধি থাকিব মই এটা এটাকৈ কৈ থাকিম তাতকৈ ক'ব পৰাখিনি একেবাৰে কৰি পেলাওঁ মোৰ নাম পৰিমল দত্ত ইঞ্জিনিয়াৰৰ কাম কৰোঁ আজি 10 মাহমান হ'ল বৰনগৰতে চাকৰি কৰি থাকোঁ অকলে তোষেশ্বৰ নামৰ পিয়ন ল'ৰা এটা লগতে থাকে সিয়ে ৰান্ধিবাঢ়ি দিয়ে সিমানে কওকচোন আপুনি আৱাহন থিয়েটাৰৰ কথা কি ক'ব খুজিছিল আৱাহন থিয়েটাৰৰ মালিক জগবন্ধু দাসক মই ভালকৈ চিনি পাওঁ মই আৱাহন থিয়েটাৰতে কাম কৰোঁ নাটকত অভিনয় কৰোঁ মোৰ নাম জয়ন্তী আচল নাম জয়ন্তী বৈশ্য থিয়েটাৰৰ হিৰোইন হোৱাৰ পাছত জয়ন্তী দেৱী লিখোঁ বুজিছোঁ এতিয়া মনত পৰিছে কি প্ৰথমৰ পৰাই মোৰ মনটোৱে ক'ত দেখিছোঁ কৰি আছিল এতিয়া মনত পৰিছে বেনাৰত দেখিছোঁ সেই যে কাপোৰত থকা ডাঙৰ ডাঙৰ বেনাৰবিলাকত সেই বেনাৰবোৰত দেখাৰ কাৰণে মনত পৰাত পলম হ'ল মানে মানে বেনাৰৰ ছবিবোৰত মোৰ নিজকে চিনি পাবলৈ টান লাগে চিনি পোৱাৰ পাছতো সেইজনী মই নহওঁ বুলি ভাবিয়েই ভাল লাগে নহয় নহয় মই নিউজ পেপাৰ মেগাজিনতো আপোনাৰ ছবি দেখিছোঁ মই আপোনাৰ নামো শুনিছিলোঁ ছবিও দেখিছিলোঁ কিন্তু নামে মানুহে চিনি পোৱা নাছিল কেনে লাগিছে থিয়েটাৰ লাইনত কি হ'ল আচলতে এই প্ৰশ্নটোৰ উত্তৰ দি দি কেনে লাগে আজিকালি সেইটোহে সুধিবলগীয়া প্ৰশ্ন সঁচা কিমানক যে কিমান দিন এই প্ৰশ্নটোৰ উত্তৰ দিছোঁ তাৰ হিচাপ নাই আৰু কিমান ধৰণে যে দিছোঁ তাৰো হিচাপ নাই উত্তৰৰ ধৰণো বেলেগ বেলেগ হয় নেকি হয় একেটা প্ৰশ্নৰে বেলেগ বেলেগ উত্তৰ সোধা মানুহবোৰ যে বেলেগ বেলেগ মই সুধিলে কি উত্তৰ দিব আপুনি যদি উত্তৰবোৰ কোনোবা খবৰ কাগজ আলোচনীত ছপাই বুলি কয় তেনেহ'লে কওঁ থিয়েটাৰেই মোৰ জীৱন মোৰ জীৱনেই থিয়েটাৰ মোৰ জীৱনটো মোৰ যেনে লাগে থিয়েটাৰো তেনে লাগে আৰু যদি নচপাওঁ কেৱল মই শুনিবৰ কাৰণে সোধোঁ আপুনি কেনেকুৱা মানুহ সেইটোতো নাজানো তথাপি যিকণ জানিছোঁ আপোনাক অন্ততঃ কেইটামান সঁচা কথাৰ এটা ক'ব পৰা যায় এইটো এতিয়া মই কৰিব পৰা একমাত্ৰ চাকৰি দৰকাৰী চাকৰি আৰু ভাগ্য ভাল
চাকরিটোর কারণেও এতিয়া মই দরকারি হয়ে আছো। মই নিজে কথাবোৰ সিজি লগাই কব নাজানো, অইনে কলে ভাল পাওঁ। আপুনি কথাবোৰ বৰ ভালকৈ কয়। মই আসলতে কি জানে, 12 বছৰ থিয়েটাৰত অভিনয় কৰিলোঁ। কিমান নাট্যকাৰৰ, কিমান নাটকৰ, কিমান ডায়লগ যে মুখস্থ কৰিলোঁ। আসলতে আজিকালি মই নিজৰ পৰা একো নকলেও হয়। যিকোনো কথাৰ উত্তৰ কাৰোবাৰ নহয় কাৰোবাৰ ডায়লগৰ টুকুৰাৰে দি দিব পাৰোঁ। আসলতে মই কথা নকওঁৱেই, ডায়লগ মাতোঁ, লোকৰ ডায়লগ। সঁচাকৈ কৈছোঁ, আপুনি যি সোধে, পলিটিক্স, দুৰ্ভিক্ষ, প্ৰেম, বিপ্লৱ, কলা, সংস্কৃতি, এটাইবোৰৰ বিষয়ে উত্তৰ দিবলৈ এটা নহয় এটা ডায়লগ মোৰ মুখস্থ আছেই। আপোনালোকৰ ইয়াত ৰিহাৰ্চেল কিমান দিন হ'ব? দুমাহমান। মই ৰিহাৰ্চেল চাবলৈ আহিম। আহিব, আপুনিতো আমাৰ মালিকক চিনি পায়েই। পাওঁ, কিছুমান কামত মই তেওঁক সহায় কৰিছোঁ, চৰকাৰী অফিচাৰ হিচাপে। তেনেহ'লেতো ভালেই, আহিব। ৰিহাৰ্চেল কেতিয়াৰ পৰা? কাইলৈ আৰম্ভ।